হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ৰাজ্যত শিক্ষকৰ হাজাৰ হাজাৰ পদ খালী। তো প্ৰকাশিত হৈছে আমাৰ দৈনিক জনমভূমি যিটো নিউজ পেপাৰ আছে, অসমীয়া নিউজ পেপাৰ, তাতে প্ৰকাশিত হৈছে এটা নিউজ। তো মাধ্যমিকত খালী থকা 14,420 পদৰ ভিতৰত 5,746 পদৰ বাবেহে বিজ্ঞাপন প্ৰকাশ পাইছিলে, আৰু বাকী থাকি গৈছিলে আমাৰ 9,000 চামথিং। তো এইখিনি আকৌ প্ৰকাশিত হ'ব, প্ৰায় 10,000 ধৰক হাইস্কুলত 10,000 বাকী আছে দিবলৈ, আৰু তেনেকৈ বহুতে থাকি গৈছে পাবলৈ চাকৰি। তো সেইখিনি পদ মুকলি হ'ব অতি সোনকালে। তো শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত তেওঁ যোৱা কেন্দ্ৰ ধৰি নিউজত কৈ আছিলে। তাৰ উপৰিও আমাৰ প্ৰাগ নিউজৰ এটা ইণ্টাৰভিউত আমাৰ নিউ এডুকেশ্যন মিনিষ্টাৰে জনাইছে যে আমাৰ যিটো শিক্ষাৰ বিভাগৰ যিটো নিযুক্তি অতি সোনকালে হ'ব, আৰু চিটেট এটেট সম্পৰ্কে তেওঁ কি ক'লে বলকচোন আমি চাওঁ ভিডিঅ'টোত। ৰিচেণ্টলি এটা ফেচবুকত শ্যামকানু মহন্ত মোৰ যিটো ফেচবুক পেজত মই লিখিছিলোঁ যে আমাৰ যোগাত্মক ডিচিত ৰণোজ পেগু ডাঙৰীয়া আহিব, আৰু ৰাইজৰ পৰা মই উপদেশ বিচাৰিছিলোঁ যে কি ধৰণৰ উপদেশ ৰাইজে দিব শিক্ষক সমাজে বা ৰাইজে দিব মন্ত্ৰী মহোদয়লৈ। কিন্তু বেছিভাগ উপদেশে আহিলে টেটৰ ওপৰত। টেটৰ ওপৰত মই দেখিছোঁ যথেষ্টখিনি মানুহৰ চিন্তা খুব আছে, কিন্তু সেইটো এটা ডাঙৰ কথা যে সেইটোৱে মেইন ফ'কাছ যেন হৈছে। এই তিনিটা মই প্ৰশ্ন দেখিছোঁ। এটা হৈছে 2019 চনত টেট পৰীক্ষা পাছ কৰা ব্যক্তিসকলৰ চাকৰি পোৱা নাই তেওঁলোকে। দ্বিতীয়তে এইবাৰ ফেব্ৰুৱাৰী মাহত প্ৰায় মন্ত্ৰী আমাৰ মাননীয় বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে হয়তো এটা দিছিলে যে 14,000 মানুহ ৰিক্ৰুইট কৰিব, তাৰে 1400-2,000 ৰিক্ৰুইট হৈছে, বাকীখিনি বাকী আছে। এই তেওঁলোকে কেতিয়া পৰীক্ষা কেতিয়া হ'ব, আৰু আগৰ কিছুমানে যিবোৰ ছিলেক্ট হৈছিলে তেওঁলোকে পোৱা নাই, তেওঁলোকে এতিয়ালৈকে নিযুক্তিপত্ৰ পোৱা নাই। আৰু তৃতীয় প্ৰশ্ন অৰ্ডাৰ আহিছে চি নেটসকলৰ পাছ কৰাসকলে টেট পৰীক্ষা দিব পাৰিব নাই। এই তিনিটা প্ৰশ্ন মানুহৰ মাজত খুব আহি আছে, এই সম্পৰ্কে আপুনি কি কয়? ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে, কেবিনেটতো সিদ্ধান্ত হৈছে, নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুযায়ী আমি 1,00,000 নিবনুৱাক আমি চাকৰি দিম মানে চৰকাৰী খণ্ডত, আৰু তাৰ প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈ গৈছে। এখন কেবিনেট কমিটি গঠন হৈছে, প্ৰত্যেকটো বিভাগৰ পৰা খালী পদসমূহৰ আমি তালিকা বিচাৰিছোঁ, আৰু নতুনকৈ সৃষ্টি কৰিবলগীয়া পদসমূহৰো আমি তালিকা বিচাৰিছোঁ। এটা মিছন মোডত এই 1,00,000 লোকৰ নিযুক্তি প্ৰক্ৰিয়াটো অসম চৰকাৰে আগবঢ়াই নিছে। তেওঁলোকৰ বাছনি মানে প্ৰচেছটো, প্ৰক্ৰিয়াটো, ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, কি ধৰণে হ'ব, ইয়াৰ কাৰণেও এই কেবিনেট সমিতিখনে এইটো পৰ্যালোচনা কৰি দিব। গতিকে আজিৰ তাৰিখত মই নিৰ্দিষ্টভাৱে কৈ দিব নোৱাৰোঁ। এটা কথা ক'ব পাৰোঁ যে শিক্ষা বিভাগতে অধিক সংখ্যক চাকৰি নিযুক্তি হ'ব, কিন্তু কি প্ৰক্ৰিয়াত নিযুক্তি হ'ব এইটো কেবিনেটে সিদ্ধান্ত কৰিব, এই কমিটিখনে সিদ্ধান্ত। ধন্যবাদ জনাইছোঁ। মই ৰাইজক এইটোৱে প্ৰতিশ্ৰুতি মন্ত্ৰী মহোদয়ে দিছে, ভাল খবৰ দিব খুজিছোঁ যে আটাইতকৈ বেছি চাকৰি ওলাব শিক্ষা বিভাগত। মোৰ খালি এটাই প্ৰশ্ন থাকিব যে চাকৰি হ'ব, কিন্তু ল'ৰা ছোৱালী কিমান উন্নতি হ'ব? ল'ৰা ছোৱালী মোৰ চিন্তাটো মানে বেলেগ, আমাৰ চিন্তাটো হৈছে কিমান সুদক্ষ মানৱ সম্পদ আমি অসমৰ ৰাইজক দিওঁ। এই প্ৰশ্নটো কিন্তু আমাৰ শিক্ষক সমাজৰ, আজিৰ শিক্ষক সমাজ আৰু ভৱিষ্যতৰ শিক্ষক সমাজে বুজিব লাগিব যে কিমান সুদক্ষ মানৱ সম্পদ আমি ৰাইজক দিব পাৰিছোঁ। যেন ডাঙৰীয়া, মই এটা প্ৰশ্ন বহুত শুনিছোঁ আহিছে যে এইবাৰ টেট পৰীক্ষাত এটা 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 বোলে পৰীক্ষা এটা প্ৰশ্ন আহিছিলে যে অসমত কেইখন চেংচুৰি আছে, ৱাইল্ড লাইফ চেংচুৰি আছে। সেই প্ৰশ্নটোৰ উত্তৰ কোনোবাই ছখন আছে বুলি দিলে, কিন্তু 5খন বুলি শুদ্ধ হিচাপে কৰিলে, কিন্তু আচলতে 6খন আছে। এই ধৰণৰ কিছুমান প্ৰশ্ন আহিছে যে কিছুমান ভুল প্ৰশ্নৰ কাৰণে কিছুমান টেট প্ৰাৰ্থীয়ে হয়তো পোৱা নাই বুলি, বা তেওঁলোকে তাৰ কাৰণে এপ্লাই কৰিছে, এইটো এইটো এই সম্পৰ্কে আপুনি কি ক'ব? প্ৰথমতে আপোনাৰ এই যিটো 5 আৰু 6ৰ উত্তৰটো দি লওঁ, হয় যে 5টাই চেঞ্চুৰি এতিয়ালৈকে অসমত আছে। যিটো 6th চেঞ্চুৰীৰ কথা কোৱা হৈছে, সেইটো এটা ড্ৰাফ্ট নটিফিকেশ্যন ওলাইছিলে, সেইটো ড্ৰাফ্ট নটিফিকেশ্যন, এটা চেঞ্চুৰি এতিয়াও হোৱা নাই। গতিকে হয় ছাত্ৰসকলৰ সেইটোৰ ওপৰত এটা মানে 5 না 6 এটা বিবুদ্ধিত আছে, কিন্তু শুদ্ধ উত্তৰ পাছেই, কাৰণ 6টো এতিয়াও ফাইনেল হোৱা নাই। তথাপিও আমি গোটেই প্ৰক্ৰিয়াটো, যিটো টেট হায়াৰ ছেকেণ্ডেৰী টেটৰ কথা কৈছে আপুনি, এই প্ৰক্ৰিয়াটো আমি আকৌ গোটেইটো পৰ্যালোচনা কৰিবলৈ দিয়া হৈছে আমাৰ মাননীয় শিক্ষাগুৰুসকলক। তেখেতসকলে পৰ্যালোচনা কৰি যিধৰণৰ আমাক উপদেশ দিব, সেইমতে আমি শিক্ষা বিভাগৰ লগত যোগাযোগ কৰি নতুনকৈ আমি ৰিজাল্ট দিয়াৰ ব্যৱস্থা কৰিম। মন্ত্ৰী মহোদয়, এতিয়া আপোনাৰ যিটো সপোন, আমাৰ সকলোৰে যিটো আশা, যে নতুন শিক্ষানীতিত আপুনি ৰণোজ পেগু ডাঙৰীয়া মনত পৰিব, বহুদিন ধৰি আমি কথা পাতি আছিলোঁ যে অলৰাউণ্ড ডেভেলপমেণ্ট অসমীয়া মানৱ সম্পদৰ, এইবাৰ নতুন শিক্ষানীতিত সেই কথাটো কোৱা হৈছে যে
এটা ভকেশনেল ছাবজেক্ট থাকিব লাগিব 2025লৈকে প্ৰত্যেকটো শিশুৱে পঢ়িব লাগিব, শিকিব লাগিব, যাতে মানুহজন অকল পঢ়া পঢ়াকো নহয়, অকল পঢ়ালেই নহয়, তেওঁ খেলিব জানে, গান গাব জানে, নাচিব জানে বা কিবা বিভিন্ন এক্সট্ৰা কাৰিকুলাৰ কৰিব জানে। এই সম্পৰ্কে আপুনি বিশেষকৈ স্কুল হাই ছেকেণ্ডেৰী লেভেলত কি ধৰণে আশা মানে ভাবিছে লৈ যাবলৈ? প্ৰথম কথা, আমি এতিয়া ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যনে যিটো পলিচি দিছে চইচ বেছ ক্ৰেডিট ছিষ্টেম আৰু আমাৰ মাল্টি ডিচিপ্লিনেৰী অৰ্থাৎ